प्राप्ति और अप्राप्तिर एटा बचन समय गति विदाय पेला 2021 नतुन आशा हेपाहेरे आरम्भ हब एटी नतुन बचर पुरनिक विदाय जनाय नतुनक आदरबले सजु हैछे सकलो 2021 অসমৰ শৈক্ষিক ৰাজনৈতিক ক্ৰিয়া সাহিত্য সংস্কৃতিৰ বাবে আছিল এক বিশেষ বছৰ কোভিডৰ লহৰৰ মাজতে পৰীক্ষা অনুষ্ঠিত নকৰাকৈ ঘোষিত হ'ল মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিক পৰীক্ষা ৰাজনৈতিক ক্ষেত্ৰতো পৰিৱৰ্তন ঘটিল নেতৃত্বৰ মুখ্যমন্ত্ৰী হিচাপে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই শাসনৰ গাদীত বহিল ক্রিয়া জগতত লাভলীনা বৰগোহাঁয়ে কহিয়ালে অলিম্পিকৰ ব্ৰঞ্জৰ পদক সৰ্বভাৰতীয় স্তৰত উজ্জ্বলিল অসমৰ ভলীবল দল সাহিত্যৰ সৰ্বোচ্চ সন্মান জ্ঞানপীঠ বঁটা কবি নীলমণি ফুকনলৈ সাহিত্য একাডেমী অনুৰাধা শৰ্মা পূজাৰীলৈ অভিজিৎ বৰুৱালৈ যুৱ পুৰস্কাৰ মীনান কলিতালৈ বাল সাহিত্য বঁটা সাংস্কৃতিক ক্ষেত্ৰত চলচ্চিত্ৰৰ শিতানত নগাঁৱৰ দেৱজিৎ গায়ন আইমী বৰুৱা পাৰ্থজিৎ বৰুৱাই উজ্বলাই তুলিলে অসমৰ মান এয়া মাত্ৰ উদাহৰণহে অসমৰ বিভিন্ন প্ৰান্তৰ বহুকেইজন ব্যক্তিয়ে এই বৰ্ষত বিভিন্ন ক্ষেত্ৰত নিজৰ কৰ্মৰ জৰিয়তে উজ্বলাই তুলিলে অসম ভূমি 2021ৰ বিদায় বেলা 2022 কঢ়িয়াই আনক আন এক নতুন দিগন্ত সকলোৱে যেন এতিয়া সেয়াই আশা